Hello everyone, welcome to Geeks of Naira. আজি এইটো ভিডিঅ'ত আমি চাম ফটোশ্বপত নিয়ন ইফেক্ট কেনেকৈ বনাব পাৰি। সো ষ্টাৰ্ট কৰোঁ। প্ৰথমে ফটোশ্বপ খুলিব, ইমেজটো সিলেক্ট কৰিব, দেন পেন টুল সিলেক্ট কৰি ফিল অন দিব, ষ্ট্ৰোক হোৱাইট আৰু এইটো শেপ দিব, দি ড্ৰ কৰি দিব। ড্ৰ কৰি আমি ইয়াতে এফেক্টছত যাম। এফেক্টছত যাই আৰ্টৰ গ্লো আমি কালাৰ সিলেক্ট কৰিম। কালাৰ মোটামুটি আমাক ব্লু লাগে, দেন কালাৰ কোডটো কপি কৰি অ'কে কৰি দিব। অ'কে কৰি স্প্ৰেড এৰাউণ্ড 10ৰ অলপ কাষতৰ আৰু চাইজ 73, এইটো ভাল। অপেচিটি 50, 50 নাহে দেখোঁ, 50। ইনাৰ গ্লোৰ মাল্টিপ্লাই দিব, প্লেন মোড দি চাইজ এৰাউণ্ড 10। কালাৰ কোডটো কপি কৰা কালাৰ কোডটো পেষ্ট কৰি দিব, দেন আৰু অ'কে। দেন ৰাইট ক্লিক কৰি এই শেপ লেয়াৰ 1ত কনভাৰ্ট টু স্মাৰ্ট অবজেক্ট দিব, দি পেলাই লেয়াৰ মাস্ক বনাই ব্ৰাছ টুল সিলেক্ট কৰি নালাগেখিনিত আমাৰ ব্লেকেৰে পেইণ্ট কৰি দিব। হোৱাইটেৰে পেইণ্ট কৰিলে ৰিভিল হ'ব, ব্লেকেৰে কৰিলে ইৰেজ হ'ব। চ' ঠিক এনেদৰে আমি ফটোশ্বপত নিয়ন ইফেক্ট বনাব পাৰোঁ। থেংক ইউ ফৰ ৱাচিং। আমাৰ চেনেলটোলৈ ছাবস্ক্ৰাইব কৰিব এনেকুৱা টিউটৰিয়েল আৰু চাবলৈ, এণ্ড আই উইল সি ইন দ্য নেক্সট ওৱান।